হ্যালো, বাহ জানকি, তোমার বোয়ারিজনী দেখা পালো নহয় আজি? বিভানৰ লগত বৰ ধুনীয়াকৈ মিলিছে। কত দেখিলেনো বোয়ারি? এয়া পার্কত দুয়ো লড়া বোয়ারি বহি আছে। আপনার ভুল হয়েছে নেকি? বোয়ারি তো দেউতাকৰ ঘৰত আছে আৰু বিভান অফিচত। কি যে কথা কোৱা জানকি, সৰুৰে পৰা বিভানক পাইছো, তাক জানো চিনাত ভুল হ'ব পাৰে মোৰ। ৰবা, মই ফটো এখন তুলি তোমালৈ পঠিয়াই আছো, তুমি নিজেই চাই ল'বা। অঁ, পঠিয়াওকচোন। ডাঙৰ হৈছোঁ যে মায়ে সকলো নিৰ্ণয় কৰে মোৰ কোন বন্ধু হ'ব, মই কাৰ লগত থাকিম, কলৈ যাম, কি কৰিম, কি পিন্ধিম, কোনো ক্ষেত্ৰতেই মোৰ স্বাধীনতা নাই। আনকি মোৰ বন্ধুবোৰ যদি মাৰ পচন্দ নহয়, মোক সিহঁতৰ লগত থাকিবলৈ নিদিয়ে। মোৰ চনাকো মোৰ পৰা মায়ে আঁতৰ কৰি দিছে। অলপ ডাঙৰ হোৱাৰ পৰাই মই কোনোবা ছোৱালীৰ লগত থাকিলে মায়ে অশান্তি পায়। তথাপি মই সকলো সহ্য কৰি আছো আৰু সহ্য কৰি থাকিম। আৰু কি জানা, বহু ক্ষেত্ৰত মই মাক মিছা কথা কওঁ, ফাঁকি দিওঁ। মায়ে মোৰ এই আচল স্বৰূপটো নাজানে, মোৰ এই খং। মাৰ মতে আচলতে মোৰ কোনো বেয়া স্বভাৱেই নাই, কিন্তু মোৰ বহুত বেয়া স্বভাৱ আছে যিবোৰ মাৰ পৰা লুকুৱাই ৰাখোঁ। সেইকাৰণে হয়তো মোৰ মনৰ ভিতৰত বহুত খং খুব জমা হৈ আছে। কিন্তু মইতো সেইবোৰ মাৰ আগত প্ৰকাশো কৰিব নোৱাৰোঁ। সেইকাৰণে চাগে মই সেই খং খুববোৰ আনৰ আগতে প্ৰকাশ কৰোঁ। কিন্তু কিয় কিয় এই মিছাৰ আশ্ৰয়? কাৰণ মই মাক দুখ দিব নোৱাৰোঁ। বহুত দুখ দেখিছোঁ মই মাৰ মুখত। কালচোৱাত মই মাৰ চকুত চকু পানীৰ বাহিৰে একোৱে দেখা পোৱা নাই। দেউতাই বহুত কষ্ট দিলে মাক, মই আৰু কষ্ট দিব নোখোজো। ঠিক আছে, আজিৰ পৰা মই তোমাক কোনো কামতে বাধা নিদিওঁ। তুমি এজন জনা বুজা ল'ৰা আৰু তোমাৰ নিজৰ ভাল বেয়া তুমি নিজে বুজি পোৱা। তোমাক মই কেতিয়াও বান্ধি ৰাখিব চেষ্টা নকৰোঁ, তুমি সদায় মুক্ত হৈ থাকিব পাৰা। থেংক ইউ নমামী। দেখিলানে জানকি, এয়া বিভানেই হয় নহয় জানো? সিহঁত কোনখন পাৰ্কত আছে এড্ৰেছটো দিয়কচোন। গৈছিলা তুমি মা? গৈছিলো বিভানৰ মাকৰ ওচৰলৈ খৌ বুজাৰিবলৈ। কিয় গৈছিলা তুমি সেই মানুহজনীৰ ওচৰলৈ? কি হ'ব এতিয়া গৈ? কথা শুনাই থৈ আহিছো তাইক। মোৰ ছোৱালী কিমান দুখ দিব, মই কি তাইক সোধাই এৰিম? মই এইবোৰৰ পৰা দূৰত যাব বিচাৰোঁ।
নাথাকো এখন শহরত, বলো না আমি কবত গুছি যাও। তোর যে ভাল লাগে সেয়াই হব মাইনা, মই যে আনৰ ঘৰত গৈ কাজিয়া কৰি আহিছো এইবোৰ কৰি মই ভাল পাম বুলি ভাবিছ নেকি? মই কেৱল বিচাৰো তই সুখী হ, তোৰ জীৱনটো নতুনকৈ আৰম্ভ কৰ। বিভানে যদি সকলো নতুনকৈ আৰম্ভ কৰিব পাৰিছে তয়ো পাৰিব লাগিব। তই এনেকৈ থমকি ৰ'লে নহ'ব মাইনা। মই 20-22 বছৰৰ যাত্ৰা একেলগে অতিক্ৰম কৰিছো। তুমি মোক শ্ৰম দিছা হয়, কিন্তু তোমাৰ আখে পাখে চালে তুমি দেখিবা তোমাৰ শ্ৰমৰ তুলনাত মই তাৰ মূল্য দিছো দুগুণ। বিষ্ণু বিভান ক'ত আছে? তাৰ ফোনটো মই লগাব পৰা নাই। হয় নেকি? বাইদেউ বিভানক মই পঠিয়াইছো অফিচৰ কামত। সেইদিনাখন যে আমি মাটিখিনি চাইছিলো তাৰ মালিকৰ। হয় নেকি? তুমি অফিচত আছা? বাইদেউ ফেক্টৰীত আছো। তুমি য'ত কৰি আছা সকলো এৰি এতিয়াই ঘৰলৈ যোৱা। কিন্তু কিয় বাইদেউ? মই গৈ আছো তোমালোকৰ ঘৰলৈ। সোনকালে আহা। কথা আছিল নেকি? বহুত ডাঙৰ কাম কৰি তুমি, ইয়াৰ পৰিণাম ভয়ানক হ'ব। কিমান বছৰ হ'ল? 20-22 বছৰমান হ'ল বাইদেউ। তুমি মোক সেই অৱস্থাৰ পৰা জানা যেতিয়া মই দুবেলা দুমুঠি খাবলৈ সংগ্ৰাম কৰিছিলোঁ। হয় বাইদেউ।
সেই সময়ত তুমিও তোমার চাকরি হেরুৱাইছিলা আৰু ময়ো এই সুতাৰ ব্যৱসায় আৰম্ভ কৰিছিলোঁ প্ৰথম এমপ্লয়ী আছিলা তুমি তুমিয়ে ময়ে 20-22 বছৰৰ যাত্ৰা একেলগে অতিক্ৰম কৰিছোঁ তুমি মোক শ্ৰম দিছা হয় কিন্তু তোমাৰ আখে পাখে চালে তুমি দেখিবা তোমাৰ শ্ৰমৰ তুলনাত মই তাৰ মূল্য দিছোঁ দুগুণ তোমাক এই কৃপা কৰাৰ আৰত আছিল তোমাৰ সততা তুমি মোক কেতিয়াও মিছা কথা নকোৱা কেতিয়াও মিছা কথা কোৱা নাই নে এইবাৰেই প্ৰথম মিছা কথা কৈ ধৰাত পৰিছা আৰু এটা কথা কোৱা বিভানক এই মিছা কথা ক'বলৈ তুমি কেনেকৈ ফুচিলালা কিন্তু মোক কেতিয়াও মিছা কথা নকয় সঁচা কথা কোৱা নহ'লে তুমি নিশ্চয় অনুমান কৰিব পাৰা মই তোমাৰ ছোৱালীৰ জীৱন কেনেদৰে ধ্বংস কৰিব পাৰিম এয়া বিভানৰ আগে আছিল বাইদেউ মোৰ ল'ৰাই মোক কেতিয়াও মিছা কথা নকয় নমামী চিগাৰেট কিন্তু বান্ধি দিওঁ কমকৈ খাম হ'ব বিভানে ঘৈণীয়েকক ফুৰাবলৈ নিছে একো ডাঙৰ কথা হোৱা নাই ডাঙৰ কথাটো হৈছে যে মোক মিছা কথা কৈছে মোৰ বুকুতে ঠিকনা
Ibhane ghoinya kok pura boleh nih sih? Eku dangga kotha hua nai. Dangga or kotha tuh sih, jemuk misa kotha kuis sih. Aru ei kotha, tumi aru tumar swali zoi tuh sih. কিন্তু বৰ দুখৰ কথা এই হাজত আজি তোমাৰ অন্তিম দিন